জীৱন ৰহস্য মোৰ শুনিবি অভাগী। কি কৈছে প্ৰিয়তম? একো বুজিব পৰা নাই। আপুনি চঞ্চল হৈছে কিয়? চঞ্চল নহওঁ প্ৰিয়ে, ধীৰস্থিৰ আজি মই অচল অতল। জানা মই কোন? জানো প্ৰিয়তম, আপুনি মোৰ স্বামী, আপুনি মোৰ গুৰু, আৰু আপুনি মোৰ দেৱৰো দেৱতা। আৰু কি জানা প্ৰিয়ে? আৰু প্ৰভু মোৰ জানিবৰ নাই প্ৰয়োজন। শুনা পদ্মা, সুত পুত্ৰ মই। জানো প্ৰিয়তম। নাজানা সুত পুত্ৰ আছিলো এদিন, আৰু আজি গলো কুন্তি পুত্ৰ আৰু জ্যেষ্ঠ পাণ্ডৱৰ। উপহাস নকৰিব প্ৰভু। উপহাস নহয় প্ৰিয়ে। মাতৃ আহি যমুনা তীৰত কৈ গৰ্হি প্ৰভাততে, ৰাধাৰ নন্দন তুমি নহয়, জ্যেষ্ঠ পুত্ৰ তুমি মোৰ প্ৰথম তনয়। দয়াময়, তোমাৰ অনন্ত লীলা অপাৰ কৰোণা নহয় প্ৰিয়ে, ই যে এক প্ৰতাৰণা। নহলেনো ব্যৰ্থ কৰি জীৱনৰ সোণালী গৰিমা, শিৰ পাতি লৈ কত ঋষি মুনি অভিশাপ, অন্তিমৰ জবনিকা পৰাৰ আগতে জানিলোহেঁতেন কিয় ৰাজেশ্বৰী কুন্তি মোৰ মাতৃ বুলি। স্বাৰ্থপৰ সমগ্ৰ পৃথিৱী মাথো স্বাৰ্থ ৰাখত। প্ৰিয়তম, কলংক কালিমা খানি শৈশৱৰে পৰা লভিলো কত যাতনা, কত অপমান। কতা তেতিয়াতো জননী মাতৃয়ে নাকান্দিলে। দ্ৰৌপদীৰ স্বয়ম্বৰত দ্ৰুপদ বাবায়ে নিজ বুলি হীন বুলি কৰিছিলে কত অপমান। সুতক নকৰো বৰমাল্য দান। কথা নুশুনাব আৰু নোৱাৰো বুজিব। অতদিন গোপনে আছিল কিয় আপোনাৰ জীৱন ৰহস্যৰ বাবেই মোৰ জীৱন ৰহস্য গোপনে আছিলে পদ্মা। কি ৰহস্য? কুমাৰী আছিল মোৰ জননী যেতিয়া আদিত্য তেজত, দেখা পালে তেতিয়াই কৰ্ণক তোমাৰ কলংক চেকা খানি নিকা কৰিবৰ উপায় আছিল মাথো এই নিক্ষিণ কৰ্ণক মাটিৰ পুতলা সজাই বিসৰ্জিলে নদীৰ গৰ্ভত। নহলে যে নাথাকে নাৰীৰ সতীৰ মহিমা। গৰ্ভজাত সন্তানক কোন হতা চেনেহী মাতৃয়ে? শান্ত হোৱা পদ্মা, তথাপি জননী মোৰ আৰাধ্য জননী। এতিয়া কি কৰিব প্ৰিয়তম? নালাগে ৰাজত্ব মোক, নালাগে জ্যেষ্ঠতা। সুত আখ্যা জীৱনৰ মোৰ প্ৰথম শ্ৰেষ্ঠ পদ। হওক পাণ্ডৱ মোৰ নিজ সহোদৰ, হওক জননী কুন্তি মোৰ নিজৰ মাতৃ, তথাপিও বিফল নহব প্ৰিয়ে যৌৱনৰ পথ। সখা মোৰ, ভাতা মোৰ, মাত দুৰ্যোধন।